যে অসমৰ ডেকা গাবৰুয়ে বজাৰ আৰু পথাৰ দখল কৰিবৰ কাৰণে আহা 10 বছৰ দিনে 14 ঘণ্টা কাম কৰি আমাৰ দখলত আনিব লাগিব যেতিয়া বজাৰ আৰু পথাৰ আমাৰ দখলত থাকিব তেতিয়াহে আমি আগুৱাই যাব পাৰিম যদি বেলেকে বজাৰ আৰু পথাৰ দখল কৰি থাকে আমি জাতিকো আগুৱাই লৈ যাব নোৱাৰো আমি কোনো কাৰণত এই অসমক লৈ স্বাভিমান কৰিব নোৱাৰিম সো অসম নিজৰ ভৰি থিয় হ'ব লাগিব আৰু অসমীয়া গৰ্বৰে ক'ব লাগিব যে মই অসমীয়া আৰু মই গৰ্বৰে কৈছো এখন অসম আমাৰ আৰু এই আমাৰ তামুলপুৰ জিলাৰ গৰেশ্বৰত লোকসভা নিৰ্বাচনৰ ৰণদংকা বিজেপিৰ বিজেপিৰ 30 নম্বৰ গৰেশ্বৰ পৰিষদীয় সমষ্টি ভিত্তিক বিশাল কাৰ্যকৰ্তা সভা বজাৰ আৰু পথাৰ আমাৰ হাতৰ পৰা ওলাই গৈছে অহা 10 বছৰত 14 ঘণ্টা কাম কৰি আমি আমাৰ বজাৰ আৰু পথাৰ নিজৰ দখললৈ আনিব লাগিব এই মন্তব্য অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী অশোক সিংহলৰ বিজেপিৰ গৰেশ্বৰ আৰু বৰগুলি মণ্ডল সমিতিৰ উদ্যোগত আৰু 30 নম্বৰ পৰিষদীয় সমষ্টি ভিত্তিক গৰেশ্বৰ গড়কাপ্তানি বিভাগৰ পৰিদৰ্শন মঙলা পাংগলত আজি 17 নৱেম্বৰত বিয়লি অনুষ্ঠিত কাৰ্যকৰ্তা সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকি মন্ত্ৰী অশোক সিংহলে এনেদৰে কয় আমিতো আৰু 11th আৱৰত কাম নকৰোঁ জোৰপুৰি হাত পালাগে তাৰ পিছত কাম কৰিম এইটো নহয় আমাৰ সংগঠনৰ কাম দিনে ৰাতি চলি থাকে চৰকাৰে যিটো কাম কৰি আছে ৰাইজৰ আস্থা আৰু বিশ্বাস আছে আৰু মই ভাবোঁ যে এবাৰ কমেও 12টা ছিট মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৰা ভাল কামৰ আশীৰ্বাদত আমি অসমত জয় হ'ম এই অঞ্চল নহয় সমগ্ৰ অসমৰ উন্নয়নৰ সংকল্প মুখ্যমন্ত্ৰী ডাঙৰীয়াই লৈছে দিনে নিশাই তেখেতৰ নেতৃত্ব আমি সকলোৱে কাম কৰি আছোঁ স্বাৱলম্বী অসম নিজৰ ভৰিত থিয় হোৱা অসম বনাব লাগে বুলি মুখ্যমন্ত্ৰী ডাঙৰীয়াই আহ্বান জনাইছে আৰু অসমৰ ৰাইজে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আশীৰ্বাদ দিছে ময়ো আহ্বান জনাইছোঁ যে অসমৰ ডেকা গাভৰুৱে বজাৰ আৰু পথাৰ দখল কৰিবৰ কাৰণে আহা 10 বছৰ দিনে 14 ঘণ্টা কাম কৰি আমাৰ দখলত আনিব লাগিব যেতিয়া বজাৰ আৰু পথাৰ আমাৰ দখলত থাকিব তেতিয়াহে আমি আগুৱাই যাব পাৰিম যদি বেলেগে বজাৰ আৰু পথাৰ দখল কৰি থাকে আমি জাতিকো আগুৱাই লৈ যাব নোৱাৰোঁ আমি কোনো কাৰণত এই অসমক লৈ স্বাভিমান কৰিব নোৱাৰিম সো অসম নিজৰ ভৰিত থিয় হ'ব লাগিব আৰু অসমীয়াই গৰ্বৰে ক'ব লাগিব যে মই অসমীয়া আৰু মই গৰ্বৰে কৈছোঁ এখন অসম আমাৰ শাসনত মন্ত্ৰী সিংহলে গৰেশ্বৰ অঞ্চলত নগৰীয়া উন্নয়নৰ কাম কৰাৰ কথা ব্যক্ত কৰে আৰু নগৰ উন্নয়নৰ মন্ত্ৰী হিচাপে গৰেশ্বৰ নগৰ উন্নয়নৰ মাষ্টাৰ প্লেন প্ৰস্তুত কৰা বুলি তেওঁ সদৰি কৰে বৃহত্তৰ গৰেশ্বৰ অঞ্চলটোৰ কেইবা সহস্ৰাধিক পুৰুষ মহিলা আৰু বিজেপিৰ কাৰ্যকৰ্তাৰ উপস্থিতিত অনুষ্ঠিত সভাত জলসিঞ্চন বিভাগৰ দায়িত্বত থকা মন্ত্ৰী সিংহলে কৃষকক খেতি কৰিবলৈ আহ্বান জনাই পথাৰত পানী যোগানৰ দায়িত্ব নিজৰ বুলি তেওঁ কয় বিজেপিৰ গৰেশ্বৰ মণ্ডল সভাপতি মহেশ বৰাই আগ ধৰা সভাত দিয়া আদৰণি ভাষণত স্থানীয় বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অসমৰ মুখ্যমন্ত্ৰীৰ নেতৃত্বৰ বাবে আজি ৰঙীয়া বিধানসভা সমষ্টিৰ গৰেশ্বৰ অঞ্চলত যথেষ্ট উন্নয়নমূলক কাম কৰিবলৈ সক্ষম হোৱা বুলি তেওঁ কয় চল্লিছটা যি পৰিষদীয় সমষ্টি আছে এই চল্লিছটা পৰিষদীয় সমষ্টিত ভাৰতীয় জনতা পাৰ্টীয়ে নিজৰ সাংগঠনিক ভেটি মজবুত কৰাৰ নিমিত্তে আৰু লগতে ইয়াত চলি থকা চৰকাৰখন এ পি পি এল চৰকাৰখনক সহায় কৰাৰ নিমিত্তে আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি আমি আমাৰ সাংগঠনিক কাম কাজ অধিক ত্বৰান্বিত কৰিছোঁ সেই নিমিত্তে আমি চল্লিছটা বিধানসভা সমষ্টিৰ কাৰণে চল্লিছটা পৰিষদীয় সমষ্টিৰ কাৰণে আৰু ইয়াত থকা 13টা বিধানসভা সমষ্টিৰ কাৰণে আমি প্ৰতিটো বিধানসভা সমষ্টিৰ লগতে নৱগঠিত আমাৰ গৰেশ্বৰ বিধানসভা সমষ্টিৰ কাৰণেও এজন প্ৰভাৰী সহপ্ৰভাৰী আৰু প্ৰতিটোৰ কাৰণে সহপ্ৰভাৰী দিছোঁ তেওঁলোকে বুথত গৈছে কাৰ্যকৰ্তাৰ লগত লগ লাগিছে সমাজৰ বিভিন্ন স্তৰৰ সন্মানৰ ব্যক্তিসকলৰ লগ লাগিছে আৰু অৱশেষত প্ৰতিটো পৰিষদীয় সমষ্টিত এখনকৈ আমি জনসভা আয়োজন কৰিছিলোঁ তাৰ অংশ হিচাপে আজি গৰেশ্বৰ আমাৰ পি ডব্লিউ ডি আই বিত এখন জনসভা অনুষ্ঠিত হৈ যায় যিখন জনসভাত আমাৰ জ্যেষ্ঠ নেতৃবৃন্দ লগতে আমাৰ সন্মানৰ মন্ত্ৰী অশোক সিংহল ডাঙৰীয়া সাংসদ দিলীপ শইকীয়া ডাঙৰীয়া যাক প্ৰভাৰী দায়িত্ব দিছোঁ সদ্য বিধায়ক আমাৰ লখিমপুৰ সদৰ সমষ্টিৰ মানৱ ডেকা ডাঙৰীয়া লগতে কেইবাজনো আমাৰ নেতা ইয়াত উপস্থিত থাকে ৰাইজৰ আশীৰ্বাদ লোৱাৰ নিমিত্তে আৰু আগন্তুক দিনত যি লোকসভা নিৰ্বাচন হ'বলৈ গৈ আছে তাৰ প্ৰতি প্ৰস্তুতি ৰাখি এই বিশাল কাৰ্যকৰ্তা সন্মিলন আজি ইয়াত অনুষ্ঠিত কৰা হৈছিলে এপিনে লক্ষণীয়ভাৱে লোকসভা নিৰ্বাচনত ৰাজ্যিক বিজেপি তথা মিত্ৰজোঁটৰ প্ৰাৰ্থী তালিকা প্ৰকাশ নহওঁতে বিজেপিৰ বিধায়ক মানৱ ডেকাই আগতীয়াকৈ আজিৰ সভাত সাংসদ দিলীপ কুমাৰ শইকীয়াক বিপুল ভোটত বিজয় কৰাৰ বাবে ৰাইজক আহ্বান জনায় সমষ্টিত তিনিখন মেগা ৰেলী কৰিছোঁ যোৱাকালি আপোনালোকে জানে
যে খুব ডাঙর আমি 10,000 মানুষ আমার রেলি করেছো আমার নাগরিজুলিত আজি এখন রেলি করেছো অহাকালি আমার হেরিত আছে এখন প্রায় 10,000 মানুষ বিমল বড়া ডাঙরি আহিব এখানে আমার নির্বাচনের কারণে সাংগঠনিক তৎপর কংগ্রেসের উত্থান নাই কংগ্রেসের স্টুডিওত আপনার বুমগীতার আগত টিভি স্টুডিওত আর গুয়াহাটির হোটেলের এসি রুমত কংগ্রেস গ্রাউন্ডত নাই আপনি কইছে যে সরকার স্যার কংগ্রেসের দিন হয়েছিল কংগ্রেসের দিনতে অশান্ত 70 বছর প্রায় 30-40 বছর বিটিসি এরিয়াত অশান্ত পরিবেশ আসে সেই সময় কংগ্রেসে আগনত আছে যেতিয়াপা বাজপেয়ী ডাঙরিয়া প্রধানমন্ত্রী হয়েছিল তারপিছতে লাহে লাহে আমার বিটিসি অঞ্চল শান্তি আর আজি ভিত্তি পূর্ণতা পাইছে নরেন্দ্র মোদী ডাঙরিয়ার দিনত বা ডক্টর হিমন্ত বিশ্ব শর্মা দিনত বিজেপি দলের তামুলপুর জেলার প্রভারী লক্ষ্য কর জেলা বিজেপির সভাপতি ভিক্টর দাস হিমাংশু শেখর বৈশ্য রাজেন বড়ো করণ ছেত্রী আদিকে ধরে বিজেপির নেতাকর্মী উপস্থিত থাকা কার্যকর্তা সভাত সাংসদ দিলীপ শইকীয়ায় প্রধানমন্ত্রী নরেন্দ্র মোদী আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বত দেশ উন্নতির পথত বলে উল্লেখ করে কথা রাখিছো রাখিছো নাই গো মই মিছা কথা নকও নেভার টেল এ লাই সদায় ফসাই কম আর সদায় ফসাত থাকি।